কালি আমাৰ ইয়াত মানে নিচিমা কনষ্টিটুৱেঞ্চি ইয়াত আমাৰ এটা মাছ গেডাৰিং ইয়াত হৈ আছে আৰু আমি শুনিবলৈ পাইছোঁ আমাৰ ব্লক কমিটীৰ ফালৰ পৰা জনাইছে বা আমাৰ ইয়াৰ লোকেল লিডাৰসকলে জনাইছে প্ৰায় টু থাউজেণ্ডছ মানে আমাৰ বি পি এফৰ মানে ৱৰ্কাৰসকল বা বি পি এফৰ কৰ্মকৰ্তাসকল ইউ পি পি এল দলত জইন হৈ আছে ত' আমি বিশেষকৈ আমাৰ কেন্দ্ৰীয় সমিতিৰ ফালৰ পৰা আমি ব্লক কমিটিক আমি এটা ইনষ্ট্ৰাকশ্যন দিছিলোঁ ব্লক লেভেলত এটা গেদাৰিং হ'ব লাগিব মাছ গেডাৰিং আৰু জইনিং প্ৰগ্ৰাম তো আমাৰ ৰাইজে বা আমাৰ কনষ্টিটুৱেঞ্চি লেভেলত আমাৰ ৰাইজে আমাক কিমান মানে সঁহাৰি দিছে তো আজিলৈকে আমি যিমান জইনিংটো কৰিলোঁ ইমান জইনিঙত প্ৰায় আমি দেখিছোঁ প্ৰায় ব্লকত প্ৰায় কনষ্টিটুৱেঞ্চিত আজিলৈকে চাৰি পাঁচটা কনষ্টিটুৱেঞ্চি হৈ গ'ল যোৱাকালি আপোনালোকে দেখিছে হিউজ গেডাৰিং এটা জমদাৰ কমি মানে সমষ্টিত জমদাৰ সমষ্টিত হিউজ গেডাৰিং বিভিন্ন জাতি জনগোষ্ঠীৰে মানে ভৰা এটা যি মিটিং এটা মানে মুকলি সভা যে পাবলিক মিটিং তাত অনুষ্ঠিত হয়েছে প্রায় সেভেন্টি হান্ড্রেড মানে তাতে আমার জয়নিং হল তাহায় থাউজেন্ডস আমার বিপিএফ আর বিভিন্ন দল করা তাদের জয়নিং হয়েছে গতি আমি অহাকালি যে ইয়াত মানে জয়নিং করবলে গেছো অহাকালে যে আমি ইয়াত মানে মাছ তাত ইউজ এটা মানে গেডারিং হব আর আমার চিরাং জেলার বিশেষক সমষ্টির যে ব্লক কমিটিয়ে যে এটা আয়োজন করেছে এই আয়োজনত নিসিমা সমির বিভিন্ন মানে স্পেশালি এই বড়ো ডোমিনেট এই সমষ্টি হয় বড় জনগোষ্ঠীৰ ডমিনেটেড সমষ্টি তো বড়ো জনগোষ্ঠীৰ পৰা বেছি মানে মানে জনসংখ্যাটো বা বেছি আমাৰ পাব্লিকটো ইয়াত ওলাই আহি আৰু তেখেতসকলৰ পৰাও ইয়াত বেছি জইনিং আছে বুলি আমি শুনিবলৈ পাইছোঁ গতিকে আপোনালোকে নিশ্চয় কালি দেখিব সকলোৱে ইয়াত ওলাই আহিছে সকলো জাতি জনগোষ্ঠীৰ মানুহ ইয়াত ওলাই আহিব আৰু শিল দল ভাঙি সকলোৱে ওলাই আহি আমাৰ প্ৰমোদ বড়ো ডাঙৰীয়াক মানে এটা ভাল এটা সমৰ্থন দি আছে আৰু প্ৰমোদ বড়োৱে ডাঙৰীয়াক শক্তিশালী কৰি বি টি আৰত এটা পাৰ্মানেণ্ট এটা পিছ আনি বি টি আৰক আগুৱাই লৈ যোৱাৰ কাৰণে তেখেতসকলে আমাক মানে চাপৰ্ট দি মানে আমাৰ লগত ওলাই আহিছে বুলি আমি ক'ব পাৰিম তো অহাকালি মানে গেডাৰিং মাথোন নহয় জইনিং মাথোন নহয় ইয়াত আৰু আপোনাৰ বিভিন্ন ফাউণ্ডেশ্যনৰ প্ৰগ্ৰামবিলাক আছে আমাৰ দলৰ সভাপতি তথা বি টি আৰ চি এম মহোদয়ে ইয়াত উপস্থিত হয় প্ৰায় চাৰি পাঁচটা জেগাত মানে বিভিন্ন আধাৰশিলা ইয়াত কৰিব এই আধাৰশিলাৰ জৰিয়তে ইয়াত ডেভেলপমেণ্টৰ যিবিলাক পেকেজবিলাক আছে ইৰিগেশ্যনৰ পৰা আৰম্ভ কৰি বিভিন্ন যিবিলাক ডিপাৰ্টমেণ্টেল যিবিলাক স্কীমবিলাক আছে ইয়াত তেখেতে আধাৰশিলা কৰিব গতিকে সকলো দিন যোৰা কাৰ্যসূচীটো লৈ ৰাতিপুৱা প্ৰায় চাৰে আঠটাৰ পৰা আৰম্ভ হোৱা আধাৰশিলা প্ৰগ্ৰেম আৰু এটা বজাত যি মুকলি সভা ইয়াত অনুষ্ঠিত হব এই সভাত উপস্থিত থাকি আমার এরিয়ার রাইজক নিচিমা রাইজক উদ্দেশ্যে আমার যে মানে ইউ মানে পি এল দলের যিজন ইউ পি এল দলের সভাপতি হিসাবে ইউ পি পিএল দলের যিজন ইউ পি এল দলে বিটিআরক লো কি ভাবিছে ভাবি আগন্তুক বিটিআরক লৈ আর বনাব বিচারিছে আর বিটিআর একটা পার্মানে পিস আনি বিটি আর থাকা সকল জাতি জনগোষ্ঠীক সাংবিধানিকভাবে তখন কি সুরক্ষা লাগিব লাগবে সকল এটা সমন্বয়ের বিটিআর গঢ়ি তোলাৰ তোলার কারণে যে এটা ভিজন আর আমি দল দলের এটা যেটা পৰিকল্পনা কৰিছোঁ নিশ্চয় তেখেতৰ ভাষণত এইটো ফুটি পৰিব আৰু বি টি আৰ চৰকাৰক বি টি আৰ চৰকাৰে কি কি কামটো কৰি আছে এইটো কথা তেখেতৰ মুখৰ পৰা ইয়াত ফুটি উঠিব গতিকে ৰাইজে সকলো কথাটো কালি আমাৰ দলৰ সভাপতি তথা বি টি আৰ চি এম তেখেত প্ৰমোদ বড়ো ডাঙৰীয়াৰ ভাষণত সকলো কথাটো গম পাব তো সেই গতিকে মই আহ্বান জনাইছোঁ আজি নিচিমাবাসী ৰাইজক আহ্বান জনাইছোঁ ইয়াত বসবাস কৰা বড়ো জনগোষ্ঠীৰ লগতে ইয়াত মাইনৰিটি সম্প্ৰদায়ে হওক ইয়াত আদিবাসী চান্তালী জনগোষ্ঠীয়ে হওক ইয়াত গোৰ্খাই হওক ইয়াত বেংগলীয়ে হওক ইয়াত ৰাজবংশীয়ে হওক ইয়াত হিন্দীবাষীয়ে হওক যিমান জনগোষ্ঠী এই নিচিমা সমষ্টিত আছে সকলো জনগোষ্ঠীৰ পৰা ইয়াত শিল দল ভাঙি ওলাই আহি প্ৰমোদ বড়ো ডাঙৰীয়াক মানে এটা ভাল এটা গেডাৰিং কৰি তেখেতক মানে শক্তিশালী কৰা যি এটা পৰিকল্পনা আমাৰ ইউ পি পি এল দল আছে তাত আপোনালোকে সহযোগ কৰিব বুলি মই আশা কৰিছোঁ সেইদিনা এটা নিউজ চেনেলত মানে আমাৰ অসমীয়া মিডিয়াত এটা আমি দেখিবলৈ পাইছিলোঁ মানে চন্দন ব্ৰহ্ম ডাঙৰীয়া আমাৰ প্ৰাক্তন মন্ত্ৰী আমাৰ চিৰাঙৰে হয় তেখেতো চিৰাঙৰ এজন মানে যিবিলাক মুভমেণ্টৰ টাইমত বি এল টিৰ নেতা আছিল বি এল টিৰ নেতা হয় তেখেতে অসমৰ কেবিনেট মন্ত্ৰী হিচাপে মৰ্যাদা পাইছিল আৰু কেবিনেট মন্ত্ৰী হিচাপে তেখেতে কাম কৰিছে নকৰা নহয় হাগ্ৰামা মহিলাৰেও কাম কৰিছে কাম কৰা নাই এইবিলাক আমি মূল্যাংকন নকৰোঁ বা বেলেগ দলে বা বেলেগ আগৰ লিডাৰবিলাকে কি কাম কৰিছে কাম কৰা নাই এইটো আমি কৃতিশ্ৰম কৰাই যোৱা নাই কিন্তু এতিয়া মানে যদি আমাৰ দলত কোনোবাই আগবাঢ়ি আহিব বিচাৰিছে তেনেহ'লে নিশ্চয় আমাৰ দলৰ মাজত এটা আলোচনা হ'ব আমাৰ দলত আলোচনা হোৱাৰ পিছত কাক কেনেকৈ পৰ্যায়ত লোৱা হ'ব লোৱা নহ'ব এইটো পিছৰ কথা আমাৰ মাজত কিন্তু এতিয়ালৈকে তেনেকৈ চন্দন বৰ্মা আহিব বা খাম্বা বৰগীয়াৰী আহিব বা আন আন ৰাজনৈতিক দলৰ নেতাসকল আমাৰ দলত আহিব এইটো আমাৰ মাজত আলোচনা হোৱা নাই আমি জাষ্ট তৃণমূল পৰ্যায়ত আমাৰ দলক কেনেকৈ শক্তিশালী কৰিব পাৰিম আমি যি এটা ভিজনটো লৈছোঁ বি টি আৰ ৰেকৰ্ড হোৱাৰ পিছত দুহেজাৰ বিছ চনৰ সাতাইছ জানুৱাৰীত আমাৰ যিজন অভিভাৱক অভিভাবক আমার ডাইনেমিক ইয়াং লিডার আমার সকলে এজন মানে অভিভাবক হিসাবে কাম করে অর্থ বিটি আর সিএম মহোদয় যি ধরনের এটা একর্ড করেছে বিদ্রোহী সংগঠন এন ডি বি র চারিটা গ্রুপক লো আমার গোবিন্দ বসুমতারী ডাঙরিয়া আমার রঞ্জিত বসুমতারী ডাঙরিয়া আমার সাউরে ডাঙরিয়া যি এটা শান্তি চুক্তিটো তেখেতে কৰি আহিছে এই শান্তি চুক্তিটো কৰাৰ পিছত বি টি আৰক আগুৱাই লৈ যোৱাৰ কাৰণে যি একৰ্ডত যিবিলাক ডেভেলপমেণ্ট পেকেজৰ পৰা আৰম্ভ কৰি জনগোষ্ঠীয়ে যিবিলাক ডিমাণ্ডটো আছিল বড়োসকলৰ দীঘলীয়া সংগ্ৰাম আৰু ইয়াত বসবাস কৰা সকলো জাতি জনগোষ্ঠীক কেনেকৈ একেলগে আগুৱাই যোৱাৰ যি পৰিকল্পনা আমাৰ নেতাসকলে কৰিছে এইটো ক্ষেত্ৰত মই ভাবোঁ আজি প্ৰমোদ বড়ো ডাঙৰীয়া সফল হৈছে ইয়াত বি টি আৰত পিছ আহিছে বি টি আৰত শান্তি আহিছে সেই শান্তি অহাৰ পিছত